মহামারী করোনা ভাইরাসের আতঙ্কর বাবে ইতিমধ্যে বহু লোকে তেওঁলোকৰ যি সমূহ বিয়া আছিলে সেই বিয়া অনুষ্ঠান তেওঁলোকে বাতিল কৰিছে। আৰু এই মুহূৰ্তত আমি মহানগৰী খ্ৰীষ্টান বস্তিত আছোঁ আৰু ইয়াত এঘৰ লোকৰ যি বিয়াৰ আয়োজন কৰিছিলে তাৰ সমস্ত আমি দিশ দেখুৱাবলৈ যত্ন কৰিছোঁ। এয়া হৈছে কইনাৰ যি মান ধৰা কাপোৰ, সেই কাপোৰসমূহ তেওঁলোকে বজাৰ কৰিছিলে আৰু পাটৰ কাপোৰ এই মুহূৰ্তত কেমেৰা পাৰ্চন পলাছে দেখুৱাব। পাটৰ কাপোৰ তেওঁলোকে যোগাৰ কৰিছিলে, যাৱতীয় যিসমূহ বিয়াৰ যোগাৰ সেই সকলোবোৰ তেওঁলোকে সম্পূৰ্ণ কৰিছিলে। আপোনালোকৰ সকলো বজাৰ সমাৰ হৈছিলে? হয়, সকলো বজাৰ চজাৰ হৈছিলে। এতিয়া মানে বিয়াখনহে নহ'লে আৰু, সেইদিনাখন লকডাউনৰ কাৰণে বিয়াখন নহ'ল। বিয়াৰ মানে হেৰি 17 এপ্ৰিল আৰু 4 বহাগ আছিলে, বহাগৰ 4 তাৰিখ আছিলে। এই লাষ্ট আনচিটিত মানে বিবাহ ভৱন আমি বুকিং কৰিছিলোঁ, কৰোঁতে 20,000 টকা দিছোঁ আৰু এতিয়া এইখিনি দিলোঁ হয় বিয়াখনৰ কাৰণে, কিন্তু বিয়াই নহ'ল যিহেতু, এতিয়া কেনেকৈ আৰু হেৰি হ'ব। কাপোৰ কানি মান ধৰা কাপোৰ কানি চব কিনা হৈ গৈছিলে, এনেই গহনা অলপ চলপ কিনিছোঁ, আধাখিনি কিনা হৈ গৈছিলে। এতিয়া মানুহ চানুহ মাতিছিলোঁ আৰু আধৰুৱা হৈ থাকিলে মানুহ চানুহ মাতা, এতিয়া যাবও পৰা নাই ক'তো, আৰু কেনেকৈ পাতিম। সৰুকৈ পাতিব খুজিছিলোঁ তাকো নহ'ল, এনেই বোলো আঙুঠি পিনে এখন পাতি থৈ দিম সেই বুলি ভাবিছিলোঁ, সেয়াও নহ'ল। এতিয়া লকডাউনৰ কাৰণে আমাৰ আৰু অসুবিধা হৈছে, এইকাৰণে আৰু ফাৰ্নিচাৰো অৰ্ডাৰ দিছিলোঁ, চব হৈছে, বেছিদিন নাছিলে নহয়, মানুহ চানুহ মাতাও বহুত হৈছিলে, আধা আধুৰা হৈছে মাতা, আৰু এইখিনি মানুহক আকৌ খবৰ দিব লগা হৈছে যে আমাৰ বিয়াখন নহ'ল, আৰু বেছিভাগে ফোনো কৰিছে বিয়া হ'বনে নহ'ব। সেইটো আঙুঠি পিন্ধা কৰি থৈ দিম বুলি ভাবিলোঁ, সেইটো মানুহটো কৰো মানুহ ক'তো যাব নোৱাৰে, আমোতো ওলোৱা নাই। ফাৰ্নিচাৰ চাৰ্নিচাৰ অৰ্ডাৰ দিছিলোঁ, চব হৈছিলে আধা আধুৰাকৈ আৰু, গোটেই আপোনালোকৰ সম্পূৰ্ণ হৈছিল, সম্পূৰ্ণ চব একে কাৰিকৰৰ পৰা চব আৰু, মাত্ৰ এই হেৰি গেলামালৰ বস্তুবোৰ বজাৰ কৰা নাছিলোঁ, সেইখিনিয়ে অলপ ৰাখিছিল আৰু, তাৰ বাহিৰে আৰু হৈছিলে আৰু। চিঠি আমি দেখিছোঁ বহু, এতিয়াও চিঠি আপোনালোকৰ আছে? হয় হয়, চিঠি আছে, চিঠিও চপালোঁ, হয় হয়, মই মানে কি গুৱাহাটীৰ পৰা যিখিনি অলপ দূৰত পৰে আমাৰ ঘৰৰ পৰা, সেইখিনি গোটেইখিনি নিমন্ত্ৰণ কৰা হৈ গ'ল। হৈ যোৱাৰ পিছত বাকী ওচৰৰ পাঁজৰখিনি, আমাৰ ঘৰৰ ওচৰৰখিনি আছিল আৰু আমাৰ নৰ্থ গুৱাহাটীৰ ফালে মাতি মানুহখিনি মাতিব আছিল, বাকী এনেই মানুহখিনি মাতা হ'লেই। এতিয়া যিহেতু বন্ধ হ'ল, আকৌ ফোন কৰি মানুহখিনিক জনাই দিছোঁ আৰু যে বিয়াখনৰ ডেটটো কেঞ্চেল হৈ গৈছোঁ। এতিয়া বাকীটো আয়োজন যিবিলাক কৰা গৈছিল, এডভান্স পইচা দিয়া গৈছিল, সেইসকলকতো এতিয়া বিশেষ ক'বলগীয়া একো নাই, যিহেতু দেশৰ পৰিস্থিতি এনেকুৱা। প্ৰথমতে ভাবিছিলোঁ কি যে প্ৰধানমন্ত্ৰীয়ে যি ঘোষণা কৰিছিল 14 এপ্ৰিললৈকে, তাৰপিছত আৰু আমি দুদিন সময় পাম বুলি ভাবিছিলোঁ যে দুদিন কিবা কৰি সৰু সুৰা আকৌ থাপি টুপি থ'ম নেকি, কিন্তু পিছত যেতিয়া আকৌ 4 মে'লৈকে আকৌ বঢ়াই দিয়া গ'ল লকডাউন, 4 মে' মানে 3 মে'লৈকে, তেতিয়া আৰু আকৌ অহা আৰু সেৰেঙা হৈ গ'ল আমাৰ, আৰু এইবাৰ আৰু কোনো বোলো বাট নাই আৰু কৰাটো আৰু সম্পূৰ্ণ বাতিল কৰি দিলোঁ। দি পেলাই এতিয়া আৰু দেশৰ পৰিস্থিতি আৰু যেতিয়া ভাল হয়, কৰোণাৰ আতংক যেতিয়া অলপ কমিব, তেতিয়া আৰু চাই পেলাই দিন আৰু পাতাৰ কাৰণে আমি চিন্তা কৰিছোঁ আৰু, দুইখন ঘৰে লগ লাগি এটা ডেট ঠিক কৰিম আৰু। ক'ত আছিলে আমাৰ বৰৰ ঘৰ? আছিলে আপোনাৰ জালুকবাৰী তেতেলিয়াৰ। হয় হয়, তেওঁলোকৰ লগত যোগাযোগ ফোনতে কথা পাতিছোঁ, তেওঁলোকেও ভাবিছিল যে অলপ সৰুকৈ হ'লেও পাতোঁ আৰু, মন্দিৰে চন্দিৰে হ'লেও পাতি দিম, সেই দিনটো লোৱা গ'ল যিহেতু এটা হেৰি শুভ দিন এটা, কিন্তু সিহঁতেতো হেৰি কি বোলে এই লকডাউনৰ কাৰণেতো নোৱাৰোঁ এতিয়া, এতিয়া কৰোণা আতংকত আৰু মানুহ কেনেকৈ ওলাব, আৰু ৰাস্তালৈকে ওলাব নোৱাৰোঁ, ক'তো ওলাই যোৱা নাই। আপোনালোকৰ প্ৰথম বিয়া আছিলে? নাই, এই মই ছেকেণ্ড বিয়া আছিলে, এজনী ছোৱালী দিছোঁ বিয়া আগতে, এজনী সৰু ছোৱালী মোৰ, সৰু ছোৱালী হয়। আপোনাৰ বিয়া আছিলে? হয়। নিশ্চয় লাগিব, এইটো অকণমান হ'লেও, ইমানবোৰ আয়োজন কৰিলোঁ, সকলোবোৰ আশা কৰি পেলাই লাষ্ট মিনিটত কেঞ্চেল হোৱা, ফ্ৰেণ্ডবোৰক জনোৱা হৈছিলে কিন্তু এতিয়ালৈকে কাউকে ইনভাইট কৰা নাছিলোঁ, কিন্তু লাষ্ট মিনিটত হেৰি হৈ গ'ল, কেঞ্চেল হ'ল, গোটেই হৈছিলে আৰু, বজাৰ কাপোৰ হওক অলংকাৰ হওক কিছুমানে চোলা চিলাব দিছিলোঁ, আনিবই নহ'ল, গহনা অলপ গঢ়াব দিছিলোঁ, আনাই নহ'ল, সেইবোৰ তাতেই থাকিলে, এনেই ৰিচিপখনেই আছে লগত, আৰু ব্লাউজ চিলাউজ এনেকৈ চিলাব দি আছিলোঁ, এতিয়া দৰ্জী তাতে থাকি গ'ল আৰু, এতিয়া উপায়টো নাই আৰু, সকলোৰে দেশৰ অৱস্থা যদি সুস্থিৰ হয় তেতিয়া আপোনালোকে সেনেকুৱাতে আৰু সুস্থিৰ হ'লে আৰু সেনেকুৱা মানে পাতিম বুলি ভাবিছোঁ আৰু, যদি ভগৱান কৰে আৰু, দিন সকলোৰে ভাল হওক, তেতিয়ালৈকে আমিও যাতে আৰু বিয়াখন ভালকৈ পাতিব পাৰোঁ, ৰাইজ আহিব পাৰে, তেতিয়াহে মনটো ভাল লাগিব আৰু, হয়নে নহয়, সকলো ৰাইজ আহিব, আমাৰো মনটো ভাল লাগে, আৰু অকলে অকলে বিয়া পাতি ভালো নালাগে নহয়, এতিয়া ছোৱালীটোৰো মনটো সৰু বিয়া পাতিব ইচ্ছা নাই, তাই তাৰমানে যোগাৰ কৰিছে আৰু, বহুত যোগাৰ কৰিলে, কৰি লৈ পেলাই বিয়াখন যেতিয়া মানুহবোৰ আহিব তেতিয়া আমাৰো ভাল লাগে, সকলোৰে আশীৰ্বাদ লৈ তেতিয়াহে আৰু শুভ কামটো হয় আৰু।
নিশ্চিত রূপত তেখেতসকলে যাবতীয় যিসমূহ তেওঁলোকৰ প্ৰস্তুতি সেই সকলোবোৰ সম্পন্ন কৰিছিলে, কিন্তু যি মহামাৰী কৰোণা ভাইৰাছৰ যি আতংক, যি সংহাৰী ৰূপ, তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকৰ যি বিয়াৰ দিন, সেই দিন তেওঁলোকে বাতিল কৰিবলৈ আচলতে বাধ্য হৈছে। আৰু যেতিয়াই দেশৰ অৱস্থা সুস্থিৰ হ'ব, যেতিয়াই মহামাৰী কৰোণা ভাইৰাছৰ পৰা সকলো মুক্ত হ'ব, তাৰপিছত তেওঁলোকে পুনৰ নতুন এটা দিন ঠিক কৰিব আৰু তেওঁলোকৰ যি বিয়াৰ অনুষ্ঠান, সেই অনুষ্ঠান তেওঁলোকে সম্পন্ন কৰিব।